हॅलो एव्हरीवन, वेलकम टू लर्न विथ यासमीन। आजी व्हिडिओत आम्ही साम क्लास इलेव्हनर बायोलॉजीৰ চ্যাপ্টাৰ 12 খনিজ পুষ্টি চ্যাপ্টাৰৰ আজি ভিডিঅ'ত আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম। প্ৰথমটো কুৱেশ্যন হৈছে কেমো অট'ট্ৰফ কি? এনচাৰ হৈছে নাইট্ৰিফিকেশ্যন প্ৰক্ৰিয়া সংগঠিত কৰা নাইট্ৰিফাইং বেক্টেৰিয়াক কেমো অট'ট্ৰফ বুলি কোৱা হয়। নাইট্ৰিফিকেশ্যন প্ৰক্ৰিয়া মানে কি? যিবোৰ প্ৰক্ৰিয়াত কি হয়, এমনিয়াৰ পৰা প্ৰথমতে নাইট্ৰাইট আৰু তাৰপিছত নাইট্ৰেট গঠন হয়, সেইটো বিক্ৰিয়াক নাইট্ৰিফিকেশ্যন বুলি কোৱা হয়। এই নাইট্ৰিফিকেশ্যন বিক্ৰিয়াত যিবোৰ বেক্টেৰিয়াই সহায় কৰে সেই বেক্টেৰিয়াসমূহক নাইট্ৰিফাইং বেক্টেৰিয়া বুলি কোৱা হয়, যেনেকুৱা নাইট্ৰ'ককাছ বেক্টেৰিয়া, নাইট্ৰ'মনাছ বেক্টেৰিয়া। চ' এইবোৰক কেমো অট'ট্ৰফ বোলে। কুৱেশ্যন নম্বৰ টু হৈছে ডি নাইট্ৰিফিকেশ্যন কি? কোনবোৰ বেক্টেৰিয়াই ডি নাইট্ৰিফিকেশ্যন কৰে? ডি নাইট্ৰিফিকেশ্যন, ডি মানে কি? নোহোৱা কৰে, অৰ্থাৎ নাইট্ৰিফিকেশ্যন নোহোৱা কৰা প্ৰক্ৰিয়া। এনচাৰ হৈছে যি প্ৰক্ৰিয়াৰ দ্বাৰা মাটিত থকা নাইট্ৰেট নাইট্ৰজেনলৈ বিস্তাৰিত হয় তাকে ডি নাইট্ৰিফিকেশ্যন বোলে। যিটো প্ৰক্ৰিয়াৰ দ্বাৰা মাটিত যিবোৰ নাইট্ৰেট থাকে সেই নাইট্ৰেটসমূহ নাইট্ৰজেনলৈ বিস্তাৰিত হয়, তাৰমানে বায়ুমণ্ডলীয় নাইট্ৰজেনৰ পৰা এই নাইট্ৰাইট গঠন হয়। আৰু নাইট্ৰাইটটো ক'ত থাকে? মাটিত থাকে। আৰু মাটিত থকা এই নাইট্ৰাইট যদি আকৌ বায়ুমণ্ডললৈকে উভতি যাব পাৰে নাইট্ৰজেন ৰূপত, তাক ডি নাইট্ৰিফিকেশ্যন বুলি কোৱা হয়। এই প্ৰক্ৰিয়াৰে নাইট্ৰজেন বায়ুমণ্ডললৈ উভতি যায়, অৰ্থাৎ এইটো প্ৰক্ৰিয়াত কি হয়, আকৌ বায়ুমণ্ডলৰ নাইট্ৰজেন বায়ুমণ্ডললৈকে ঘূৰি যাব পাৰে। চ' তলত বিক্ৰিয়া দিয়া আছে, এয়া চোৱা, এয়া হৈছে কি আমাৰ নাইট্ৰেট, আৰু এই নাইট্ৰেটৰ পৰা প্ৰথমতে কি গঠন হৈছে, নাইট্ৰাইট গঠন হৈছে, ওলোটা প্ৰক্ৰিয়া। যেনেকুৱা নাইট্ৰিফিকেশ্যনত প্ৰথমতে নাইট্ৰাইট আৰু পিছত নাইট্ৰেট গঠন হয়, আৰু ডি নাইট্ৰিফিকেশ্যনত প্ৰথমতে নাইট্ৰেটৰ পৰা নাইট্ৰাইট গঠন হয়, তাৰপিছত নাইট্ৰাইটৰ পৰা কিছুমান নাইট্ৰজেন অক্সাইড গঠন হয়, যেনেকুৱা NO, N2O, আৰু তাৰপিছত ফাইনেলি নাইট্ৰজেন গঠন হয় আৰু ই বায়ুমণ্ডললৈ উভতি যায়। চ' তলত এটা ডায়াগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন দিয়া হৈছে, চোৱা। প্ৰথমতে আমাৰ কি থাকে, বায়ুমণ্ডলীয় নাইট্ৰজেন থাকে, তাৰ পৰা এমনিয়া গঠন হয়। কিহৰ দ্বাৰা এমনিয়া গঠন হয়? নাইট্ৰজেন স্থিতিকৰণৰ দ্বাৰা, নাইট্ৰজেন স্থিতিকৰণৰ দ্বাৰা এমনিয়া গঠন হয়। আৰু তাৰপিছত কি হয়, নাইট্ৰাইট গঠন হয়, আৰু তাৰপিছত কি হয়, নাইট্ৰেট গঠন হয়। প্ৰথম যিটো এমনিয়া গঠন হয় তাক নাইট্ৰজেন স্থিতিকৰণ বোলে, আৰু নাইট্ৰাইট আৰু নাইট্ৰেট গঠন হোৱা প্ৰক্ৰিয়া কি বুলি কোৱা হয়, নাইট্ৰিফিকেশ্যন বুলি কোৱা হয়। তাৰপিছত এই যিটো নাইট্ৰেট আছে, নাইট্ৰেটৰ পৰা আকৌ বায়ুমণ্ডলীয় নাইট্ৰজেন গঠন হোৱা প্ৰক্ৰিয়াক ডি নাইট্ৰিফিকেশ্যন প্ৰক্ৰিয়া বুলি কোৱা হয়। তাৰপিছত কুৱেশ্যন নম্বৰ থ্ৰী হৈছে ক্লৰিন উদ্ভিদে কি হিচাপে শোষণ কৰে? ক্লৰিনৰ উদ্ভিদত ভূমিকা কি? এই যি ক্লৰিন খনিজ পুষ্টি আছে তাক উদ্ভিদে মাটিৰ পৰা কি হিচাপে শোষণ কৰে, আৰু ক্লৰিনৰ উদ্ভিদত ক্লৰিনে কি কাৰ্য সম্পূৰ্ণ কৰে? এনচাৰ হৈছে ক্লৰিনক উদ্ভিদে ক্লৰাইড আয়ন Cl- হিচাপে শোষণ কৰে, Cl- হিচাপে মাটিৰ পৰা শোষণ কৰে। আৰু ইয়াৰ ভূমিকা কি? ভূমিকা হৈছে নাম্বাৰ ওৱান, ক্লৰিনে কোষৰ দ্ৰাৱ্যৰ গাঢ়তা নিৰ্ণয় কৰে, কোষৰ দ্ৰাৱ্যটো কিমান গাঢ় হ'ব লাগিব সেয়া নিৰ্ণয় কৰে। নাম্বাৰ টু কাৰ্য হৈছে ই এনায়ন কেটায়নৰ মাজত ভাৰসাম্য ৰক্ষা কৰাত সহায় কৰে, এনায়ন কেটায়নৰ মাজত যি বেলেঞ্চ থাকিব লাগে সেই বেলেঞ্চটো বজাই ৰাখে। নাম্বাৰ থ্ৰী হৈছে ক্লৰিনে সালোক সংশ্লেষণত পানীৰ পৃথকীকৰণ কৰি অক্সিজেন নিৰ্গত কৰে, যেতিয়া সালোক সংশ্লেষণ হয় উদ্ভিদত, অৰ্থাৎ উদ্ভিদে খাদ্য প্ৰস্তুত কৰে, সেইটো সময়ত ইহঁতে পানীৰ যি অণু থাকে H2O, সেই পানীৰ অণু ভাঙি পেলাই তাৰ পৰা অক্সিজেন যিটো আছে তাক পৃথক কৰে। কুৱেশ্যন নম্বৰ ফ'ৰ হৈছে উদ্ভিদত এমনিয়াৰ পৰা এমাইনো এচিড কেনেকৈ তৈয়াৰ হয়? এনচাৰ হৈছে উদ্ভিদত এমনিয়াৰ পৰা এমাইনো এচিড দুটা প্ৰথাৰে তৈয়াৰ হয়। নাম্বাৰ ওৱান হৈছে ৰিডাক্টিভ
এমাইনেশন। এই প্রক্রিয়াত অ্যামোনিয়ায় কিটো গ্লুটারিক এসিডর হইতে বিক্রিয়া করি গ্লুটামিক এসিড তৈয়ার করে। সো রিডাক্টিভ অ্যামাইনেস বিক্রিয়াত কি হয়, যেটু অ্যামোনিয়া থাকে সেইটো কিটো গ্লাইটেরিক এসিডর হইতে বিক্রিয়া করে, এনেকুয়া ধরনের হয় অ্যামোনিয়া, অ্যামোনিয়া প্লাস কিটো গ্লুটামিক এসিড এই দুটার বিক্রিয়া হয়, হয়ে পেলায় কি সৃষ্টি হয়, গ্লুটামিক এসিড। সো এটা একটা প্রথা। আর একটা প্রথা হয়েছে ট্রান্স অ্যামাইনেশন। ট্রান্স অ্যামাইনেশন, এই প্রক্রিয়াত অ্যামাইনো এসিডর এটা অ্যামাইনো গ্রুপ কিটো এসিডর এটা কিটো গ্রুপলৈ স্থানান্তরিত হয়। আর অ্যামাইনো গ্রুপ স্থানান্তর হওয়া প্রধান অ্যামাইনো এসিড হল গ্লুটামিক এসিড, আর ট্রান্স অ্যামাইনেশনের যোগেদি বেলেগ বেলেগ অ্যামাইনো এসিড তৈয়ার হয়। সো এইটো দুটা প্রথার দ্বারা এইটো প্রক্রিয়া সংঘটিত হয়। কোশ্চেন নম্বর ফাইভ হয়েছে, উদ্ভিদত পোৱা দুটা অ্যামাইডর নাম লিখা, এইবর কোনবিধ এমিনো এসিডর পৰা তৈয়ার হয়। এনসার হয়েছে, উদ্ভিদত পোৱা দুটা অ্যামাইড হল এসপারজিন আর গ্লুটামিন। আর এসপারজিন এসপার্টিক এমিনো এসিডর পৰা, আর গ্লুটামিন গ্লুটামিক এসিডর পৰা তৈয়ার হয়। সো আজি ভিডিওত ইমানখিনিয়ে। ভিডিও ভাল লাগিলে লাইক করিবা আর চ্যানেল সাবস্ক্রাইব করিবা। থ্যাংক ইউ।